Yo, welcome back to my channel. আজি ব্লগ নহয় এটা ডিফাৰেণ্ট টপিক লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। মোৰ আগৰ ভিডিঅ'ত বহুতে কমেণ্ট মাৰি আছিল যে অসমত LLB BALLB কৰিব লাগে, কি কৰিব লাগে, কোনখন কলেজ ভাল হয়, কিমান পাৰ্চেণ্টেজ লাগে, বা এণ্ট্ৰেঞ্চ হয়নে, HSৰ পাৰ্চেণ্টেজ মেটাৰ কৰে। গোটেইখিনি তথ্য লৈ মই আজি লৈ আহিছোঁ এটা ভিডিঅ'। লগতে এটা ভিডিঅ'ত গোটেইখিনি কথা কোৱাটো সম্ভৱ নহয়, সেয়েহে মই এটা টোটেল ভিডিঅ' ছিৰিজ এটা লৈ আহিছোঁ য'ত আপোনালোকে টোটেল কৰি পাব। আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম অসমৰ কোনখন কলেজ ভাল হয় বা সকলো গোটেইকেইখন কলেজৰ ভাল ভাল কলেজকেইখনৰ ফিজ ষ্ট্ৰাকচাৰটোৰ বিষয়ে। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এটা কথা, ভিডিঅ'ৰ শেষত মই এটা স্পেচিয়েল এনাউন্সমেণ্ট এটা কৰিছোঁ, তো ভিডিঅ'টো শেষলৈকে চাব। চ' নম্বৰ 5, BRM গভৰ্মেণ্ট ল কলেজ। তো ইয়াৰে ফিজ ষ্ট্ৰাকচাৰটো আপোনালোকে স্ক্ৰীণত দেখিবলৈ পাইছে। তো ইয়াৰে ফাৰ্ষ্ট ছেমিষ্টাৰ BALLB LLBৰ 8-9K অৰ্থাৎ 8-9,000 টকা হয়। নো মান্থলি ফিজ, এইটো কোনো ধৰণৰ মান্থলি ফিজ আপোনালোকে দিব নালাগে। যিহেতু এইখন এখন গভৰ্মেণ্ট ল কলেজ, তো ইয়াতে কম্পেৰেটিভলি অসমৰ সকলোতকৈ কম ফিজেদি আপুনি ইয়াতে পঢ়িব পাৰিব। নম্বৰ 4, তেজপুৰ ল কলেজ। ইয়াতে BALLBৰ কাৰণে পাৰ ছেমিষ্টাৰ অৰ্থাৎ 6 মাহৰ মূৰে মূৰে ফিজ দিব লাগিব আপুনি 20-25,000 অৰ্থাৎ 20-25,000। ইয়াতে মানে পাৰ ছেমিষ্টাৰে ধৰক ফাৰ্ষ্ট অড ইভেন ছেমিষ্টাৰক লৈ অলপ কম বেছি পৰিমাণ হ'ব পাৰে, বাট LLBৰ কাৰণে অলপ কম হয়। LLBৰ আপুনি প্ৰত্যেক ছেমিষ্টাৰৰ কাৰণে 20,500 তেনেকুৱা দিব লাগিব। দেন ইয়াতো কোনো ধৰণৰ মান্থলি ফিজ নলয়। নম্বৰ 3, NEF ল কলেজ। তো NEF ল কলেজত BALLB LLBৰ পাৰ ছেমিষ্টাৰ ফিজ 35,000, ইয়াতে অলপ বেছি হয় ফিজটো, তো চাই ল'ব পাৰে আপোনালোকে এইটো। আৰু ইয়াতো কোনো ধৰণৰ মান্থলি ফিজ দিবলগীয়া নহয়। নম্বৰ 2, JB ল কলেজ। JB ল কলেজৰ BALLB পাৰ ছেমিষ্টাৰ ফিজ হয় আপোনাৰ 14,000 আৰু LLBৰ পাৰ ছেমিষ্টাৰ ফিজ হয় 13,000, ইয়াতো কোনো ধৰণৰ মান্থলি ফিজ দিব নালাগে। আৰু JB ল কলেজত এডমিশ্যনৰ কাৰণে আপোনাৰ কোনো ধৰণৰ এণ্ট্ৰেঞ্চ নহয়, ইয়াতে তেখেতসকলে ইণ্টাৰভিউ লয়, আপুনি তাতে যাব লাগে আৰু অৰেল ইণ্টাৰভিউ হয়। আৰু বাকী NEF, তেজপুৰ আৰু BRMত তেনেকুৱা কোনো ধৰণৰ এণ্ট্ৰেঞ্চ নহয়, তাতে আপুনি ডাইৰেক্টলি ছিট পাই যায়। দেন আহোঁ আমি আমাৰ নেক্সট নম্বৰ 1 টপিকটোলৈ। নম্বৰ 1, ইউনিভাৰ্চিটি ল কলেজ, গুৱাহাটী ইউনিভাৰ্চিটি, য'ত বৰ্তমান মই BALLB কৰি আছোঁ। এণ্ড ইয়াতে BALLBটো অলপ বেছি হয় কিন্তু LLBটো খুবেই কম হয়। BALLBৰ আপোনাৰ ইয়াতে পাৰ ছেমিষ্টাৰ 15-20,000 দিব লাগে, মানে অৰ্থাৎ অড ছেমিষ্টাৰ অলপ বেছি হয়, ইভেন ছেমিষ্টাৰ অলপ কম হয়। এণ্ড LLBৰ ইয়াতে ইয়াৰলি মানে এক বছৰত আপুনি 13,000-12,500 ছামথিং দিব লাগে, মানে ইয়াৰলি, যিহেতু ইয়াতে ইয়াৰলি LLB দিব লগা হয়, কিন্তু BALLBৰ পাৰ ছেমিষ্টাৰ, তো LLBৰ অলপ কম হয় ইয়াতে। দেন ইয়াতে এণ্ট্ৰেঞ্চ হয়। চ' ইউনিভাৰ্চিটি ল কলেজ, গুৱাহাটী ইউনিভাৰ্চিটি, এইখন মই 1 নম্বৰত ৰাখিছোঁ কাৰণ, আৰু তোমালোকৰ ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ এইখনকে দিবা যাতে তোমালোকে ইয়াৰে এণ্ট্ৰেঞ্চটো ক্ৰেক কৰি ইয়াতে এডমিশ্যন ল'ব পাৰা। কাৰণ ইয়াতে যিবিলাক সুবিধা তোমালোকে পাবা সেইবিলাক হয়তো বেলেগ ল কলেজত নোপোৱা। এইখিনিতে কৈ দিওঁ যে নৰ্থ ইষ্টৰ গোটেই নৰ্থ ইষ্টত এখনেই ল বয়জ হোষ্টেল আছে, য'ত আছে অকল গুৱাহাটী ইউনিভাৰ্চিটিত। তোমালোকে ইয়াতে পঢ়িলে সেই হোষ্টেলৰ সুবিধা লাভ কৰিব পাৰা, গভৰ্মেণ্ট ল কলেজ হয়, ল হোষ্টেল হয়। দেন ছোৱালীবোৰে হোষ্টেলৰ সুবিধা লাভ কৰে ইয়াতে, বাকী কোনো ল কলেজত তোমালোকে হোষ্টেলৰ সুবিধা নোপোৱা। দেন তোমালোকে পাবা ইয়াতে 12 পাছ কৰি যিসকলে যোনে BALLB কৰিম ভাবিছা, তোমালোকে যদি গুৱাহাটী ইউনিভাৰ্চিটিত আহা তেতিয়াহ'লে 12ৰ পিছতে ইয়াতে ইউনিভাৰ্চিটি লাইফ পাবা। দেন আৰু বাকী ল কলেজবোৰৰ এটা হেড অফিচৰ দৰে এইখন হয়, তো ইয়াতে পৰি তোমালোকে বিভিন্ন সুবিধা পাবা। চ' ভিডিঅ' আৰম্ভণিতে কোৱা স্পেচিয়েল এনাউন্সমেণ্টটো কৈ দিওঁ যে ইউনিভাৰ্চিটি ল কলেজ অৰ্থাৎ ULCৰ এটা ডিটেইল ইনফৰ্মেশ্যনক লৈ এটা ডিটেইল ডিছকাশ্যনৰ ভিডিঅ' এটা মই আনি আছোঁ। আৰু কিছুমান ভিডিঅ' থাকিব য'ত মানে তোমালোকে ULCৰ এণ্ট্ৰেঞ্চটো কিদৰে ক্ৰেক কৰিব লাগিব বা কি কি পঢ়িব লাগিব তাৰে টোটেলি এটা প্ৰিপেৰেশ্যন ভিডিঅ' ছিৰিজ এটা আনি আছোঁ। তো তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি থাকিবা যাতে ভিডিঅ'বোৰ অহাৰ লগে লগে তোমালোকে পাই যোৱা, আৰু ভিডিঅ'খিনি চাই তোমালোকে সেই এণ্ট্ৰেঞ্চ দিয়া তোমালোকৰ বহুতেই সুবিধা হ'ব। তো চাবা সেইবোৰে। তো বাকী আজিৰ ভিডিঅ'টো চাই যদি কিবা ডাউট আছে তেন্তে লেট মি নো ইন দ্য কমেণ্ট ছেকশ্যন এণ্ড থেংক ইউ ফৰ ৱাচিং। নাজানো সমাজৰ নিয়ম নীতি, নতুন কাম কৰিলে দিব ভেটি, সহায়টো নকৰে দিব খুটি, সহায়টো নকৰে দিব খুটি, ৰেপৰ যোগেদি সঁচা মই কম, মৰম দিয়া মোক সুখেৰে ল'ম, লাগিলৈ মোৰ লগত নল'বি ৰিস্ক, মাম্বালৈ লগত মোৰ লিৰিকেল ভিস্ক।